হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিংলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চাইছে এইটো হৈছে ডেনড্ৰবিয়াম ফেমব্ৰিয়াটাম। চাওক, মই এটা ভঙা টাবতে দি দিছোঁ। বহুতৰে এনেকুৱা ভঙা টাব থাকে, এনে পেলাই দিয়ে, কিন্তু মই তেনেকুৱা কৰা নাই। মোৰ ভাঙিছে, সেইফালে পৰি ভাঙিছে এইটো তেতিয়া, সেইকাৰণে মই ইয়াক এনেকৈ দি দিছোঁ। চাওক, টানি লৈ এতিয়া উঠি যায়, একো নহয়। এইটো মই এইবাৰ ৰুইছিলোঁ। এতিয়া চাওক, নতুন এইটো এটা ওলাইছে আৰু এইটো এটা ওলাইছে কেকিছ, বা ইয়াৰ নতুন গজালি ওলাইছে এইবিলাক। আৰু এনে চাব, এইটো ইয়াৰ পৰাই হৈছে, কিমান ধুনীয়াকৈ ওলাইছে। চাওক, দুটা ওলাইছে, এইটো এটা আৰু ওলাব পাৰি ইয়াৰ পৰা। এইটো এটা ওলাইছে। এনেকৈ ওলালে আপোনালোকে ইয়াতে এইখিনি মানতে কাটি আপোনাক এইটো ছেপাৰেট কৰিব পাৰে। মই ইয়াত দিছোঁ, চাওক, এইবিলাক দিছোঁ মই ইয়াত। এইখন হৈছে গছৰ ছাল, এইবিলাক হৈছে নাৰিকলৰ বাকলি, আৰু চাব হৈছে এইবিলাক হৈছে ইটাৰ টুকুৰা, আৰু মোৰ এঙাৰো আছে। এইবিলাক চাওক, আপোনালোকে এনেকৈ দিব পাৰে। আৰু মই এইকেইদিন যোৱাকালি এটা ভিডিঅ' বনাইছিলোঁ, য'ত নেকি মই অকল গছৰ ছালে দি দিছোঁ। আপোনালোকে ইয়াত যদি আপোনাৰ গছৰ ছাল নাপায়, তেনেহ'লে নাৰিকলৰ বাকলি, এঙাৰ আৰু ইটাৰ টুকুৰা দিলেও হ'ব। যিহেতু আপোনালোকে এইটো অংশ যিটো ভাঙিছে, ইয়াৰ পৰা আপোনালোকে সৰু সৰু টুকুৰা কৰি সেইবিলাকো দিব পাৰে, বা সেইবিলাক পেলাই দিয়ে, কাম নহ'ব। আপোনাক গোটেইকেইটা ৰাখক। আপোনাক কেতিয়াবা যদি টাবত ৰুৱে, তেতিয়া যেতিয়া টাবৰ ফুটাবিলাক থাকে, সেইবিলাকত আপুনি দিব পাৰিব। ফুটাবিলাক বন্ধ কৰি দিব পাৰিব এইটো পৰ্চনৰ পৰা। মই পেলাই দিয়া নাই, মই সেইবিলাক ৰাখিছোঁ এটা কণ্টেইনাৰত জমা কৰি। মই সেইবিলাক কেতিয়াবা পটিং মিক্স হিচাপে ইউজ কৰোঁ, বা কেতিয়াবা এই টাবৰ ফুটাবিলাকত দিবৰ কাৰণে ইউজ কৰোঁ। চাওক, এইবাৰ শিপা কিমান ধুনীয়াকৈ ওলাইছে। ইয়াৰ কেকিছ আৰু ওলোৱাৰ সম্ভাৱনা আছে। চাওক, এইটো অকণমান সৰুকৈ হৈছে। এইটো টাবত এতিয়া জংঘল হৈছে। এইবিলাক এইটো টাবত একো নাই। মোৰ ফেমিলি আৰু এটা আছে। মই এইটো যোৱাকালি এইটো কৰিছোঁ। চাওক, এনেকৈ চাওক, ইয়াত মই এইটো দিছোঁ একেবাৰে তলত, সৰু সৰু। তাৰপিছত মই ইয়াত দিছোঁ এঙাৰ আছে। তাৰপিছত মই এইবিলাক মই দিছোঁ ইয়াত মছ বা এলগি, গ্ৰীণ এলগি হয় এইবিলাক, এনেকৈ দিছোঁ। আৰু এইবিলাক চাওক কেনেকুৱা হৈছে। এইটো অকণমান ডাঙৰ, ওপৰ অংশটো কাটি পেলাইছোঁ, কাটি মই ইয়াত ধুই দিছোঁ। আৰু এটা সৰু সৰু এইবিলাক কেকিছ। মোৰ আৰু এটা আছে, এইটো বহুত ধুনীয়াকৈ হৈছে। চাওক, এইটো মই এনেকৈ লৈছোঁ। আৰু এইটো হৈছে ডেনড্ৰবিয়াম এফাইলাম। ডেনড্ৰবিয়াম এফাইলামটোৰ পৰাও ইয়াৰ চাওক, ইয়াৰ মই কাটি ইয়াতে এনে থৈ দিছোঁ। এই দুটা চাওক, এইটো এটা আৰু এইটো এটা নতুন গজালি ওলাইছে, বা কেকিছ ওলাইছে, আৰু ওলাব। এইটো এটা হয়। আপোনালোকৰ ডেনড্ৰবিয়াম এফাইলামৰ যদি এনেকুৱা পুৰণি কি আছে, কাটি থ'ব পাৰে। বা অকল ডেনড্ৰবিয়াম এফাইলামে নহয়, যিকোনো ডেনড্ৰবিয়াম, যেনে ডেনড্ৰবিয়াম ফেমব্ৰিয়াটাম বা ডেনড্ৰবিয়াম নবুলি, যি আছে আপোনালোকে এনেকৈ কাটি থ'ব পাৰে। ইয়াৰ পৰা ভালকৈ নতুনকৈ পোখা ওলাব। সেইবিলাকৰ পৰা আপোনালোকে বহুত বনাব পাৰিব। আপোনাৰ এনেকুৱা এইটো মই এটা তেলৰ ড্ৰাম হয়, মই এইটোৱে কাটি এনেকৈ বনাইছোঁ। আপোনালোকে এনেকৈ কৰিব পাৰে। আজিকালি সকলোৰে ঘৰত থাকে এনেকুৱা প্লাষ্টিকৰ বহুত ৱেষ্ট মেটেৰিয়েল, বা
কামত নচলা বস্তু, গতিকে সেইবিলাক ৰাখি আপোনালোকে কৰিব পাৰে। মই যেনেকৈ এইটো কৈছোঁ, এইটো হৈছে মাজাৰ বটল 1 লিটাৰ, ইয়াতো মই এনেকৈ বনাইছোঁ। গতিকে কিমান বকিম আৰু এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক, লগতে বেল আইকনটো দবাই দিয়ক।